পূর্ণ হয়েছে বিহালীর কোটিটকিয়া ছাত্রী নিবাস। বিহালীত জনতা উচ্চতর মাধ্যমিক বিদ্যালয়ত প্রায় 1 কোটি টাকা ব্যয়ে নির্মাণ করা হয়েছিল আটক ধুনিয়া এটা ছাত্রী নিবাস। রাষ্ট্রীয় মাধ্যমিক শিক্ষা অভিযানের অধীনত দরিদ্র পরিয়ালের ছাত্রীর বাবে নির্মাণ করা এই ছাত্রী নিবাসটি সম্পূর্ণ হওয়া 4 বছর হল, অথচ আজি উদ্বোধন নোহাত পরিত্যক্ত হয়ে পড়েছে ছাত্রী নিবাসটি। আর এই সন্দর্ভত অধিক খবর আমাক দিব আমার সাংবাদিক হেমন্ত শইকীয়া। মই বর্তমান উপস্থিত আছো বিশ্বনাথৰ বিহালী বিধানসভা সমষ্টিৰ অন্তৰ্গত জনতা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ছাত্ৰী নিবাসৰ সন্মুখত। 2013 চনৰ 15 নৱেম্বৰৰ দিনা এই যি অত্যাধুনিক ব্যৱস্থা সম্পন্ন প্ৰায় 1 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মিত এই ছাত্ৰী নিবাসৰ আধাৰশিলা স্থাপন কৰিছিল তেতিয়াৰ বিহালী সমষ্টিৰ বিধায়ক পল্লৱ লোচন দাসে। ইয়াৰ ৰাইজে আশা কৰিছিল যে এই যি ছাত্রী নিবাস, এই ছাত্রী নিবাসটোৱে এই অঞ্চলৰ দুখীয়া ছাত্ৰ ছাত্ৰী ছাত্ৰীসকলৰ বিশেষকৈ ছাত্ৰীসকলৰ যথেষ্ট আচলতে সহায় কৰিব। ৰাষ্ট্ৰীয় মাধ্যমিক শিক্ষা অভিযানৰ অধীনত নিৰ্মাণ কৰা হৈছিল এই ছাত্ৰী নিবাসটো। বহু আচলতে অত্যাধুনিক ব্যৱস্থা সম্পন্ন এই ছাত্ৰী নিবাসটোত এই অঞ্চলৰ দুখীয়া যিসকল ছাত্ৰী আছে সেই ছাত্ৰীসকলৰ থকাৰ ব্যৱস্থা আছিলে আৰু তাৰ নিমিত্তে আচলতে এই ছাত্ৰী নিবাসটো স্থাপন কৰা হৈছিল। প্রায় 1 কোটি টকা ব্যয় সাপেক্ষে নির্মাণ করা এই ছাত্রী নিবাসটোর 2015 চনত নির্মাণ কার্য সম্পূর্ণ হয়েছিল। কিন্তু অতি দুঃখের বিষয় যে সম্প্রতি এই ছাত্রী নিবাসটো উদ্বোধন নোহোৱাকৈ আছে আৰু এই ছাত্রী নিবাসটো সম্প্রতি এটা ভূত বাংলালৈ পরিণত হয়েছে। কেমেরা পার্সন শান্তনুয়ে সম্ভব হলে দেখাব ইয়ার যে ভিতর ভাগ, এয়া শান্তনুয়ে আপনাদের দেখা যায় এয়া ছাত্রীসকলে আসলে পঢ়িবৰ কাৰণে তেওঁলোকৰ ইয়াত আচলতে মেজ আপোনালোকে দেখিবলৈ পাইছে। অতি সুন্দৰ মেজৰ ব্যৱস্থা আছে, তাৰোপৰি ইয়াত সকলো ধৰণৰ সুবিধাই আছে। কিন্তু বাস্তৱত এতিয়াও আচলতে এই যি ছাত্ৰী নিবাস, সেই ছাত্ৰী নিবাসটো উদ্বোধন হোৱা নাই আৰু এই ছাত্ৰী নিবাসটো সম্প্ৰতি ভূত বাংলালৈ পৰিণত হৈছে। ইয়াৰ বহু কেইবাজন আচলতে যুৱক আছে, আমি তেওঁলোকৰ পৰা প্ৰথমতে জানিব বিচাৰিম যে এই ছাত্ৰী নিবাসটোক লৈ আপোনালোকৰ এই অঞ্চলৰ ৰাইজৰ আশা কেনেকুৱা আছিল আৰু এতিয়া বৰ্তমান হৈছে কি? আমাৰ এই ছাত্ৰী নিবাস লৈ বহু আশা আছিলে, বহু সম্ভাৱনা আছিলে। আমাৰ ইয়াৰ স্থানীয় যিসকল ছাত্ৰ ছাত্ৰী আছিলে, দুখীয়া ছাত্ৰীসকলক থকা ব্যৱস্থা সুব্যৱস্থা গ্ৰহণ কৰিছিলে। কিন্তু আজি পৰ্যন্ত 5 বছৰ পাৰ হৈ গ'ল, 2013 চনৰ পৰা 2015 চনত কমপ্লিট হৈছিলে। 3 বছৰ এনেকুৱা ধৰণে ভূত বাংলাত পোৱাৰি পৰি আছে, আজি পৰ্যন্ত কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই চৰকাৰে। সেয়ে আমাৰ দুখ লাগিছে, অতি শীঘ্ৰে যদি ছাত্ৰী নিবাসটো মুকলি কৰি দিয়ে, দুখীয়া ছাত্ৰ ছাত্ৰীসকলে ইয়াত থাকিব ব্যৱস্থা হ'লে ভাল লাগিল। তেতিয়া কি কৈছে প্ৰশাসনে বা শিক্ষা বিভাগে কি কৈছে? শিক্ষা বিভাগে কি কৈছে এতিয়ালৈকে? 3 বছৰ হেমন্ত শইকীয়া, আপোনাক ধন্যবাদ জনাইছোঁ।